Hello friends, আজি আমি work and time related important questions কেটামান আমি কৰিবলৈ লৈছো। So প্ৰথম questionটো চাওঁ। ইয়াতে দিয়া আছে A and B can do a pitch of work in 10 days, B and C in 15 days, and C and A in 20 days. C alone can do the work in। তো ইয়াতে আমাক সোধা হৈছে A আৰু B এ কোনো এটা কামক 10 দিনত সম্পূৰ্ণ কৰিব পাৰে। একেটা কামকে বি আৰু সি এ কৰিব পাৰে 15 দিনত 15 ডেজ তো আকৌ দিয়া আছে আমাক সি এণ্ড এ ইন 20 ডেজ মানে সি আৰু এ একেলগে মিলি 20 দিনত কৰিব পাৰে আমাক সোধা হৈছে সি এ অকলে যদি কৰে সেই কামটো কিমান দিনত সম্পূৰ্ণ কৰিব পাৰিব সো ফ্ৰেণ্ডছ এতিয়া আমি সলিউচন কৰো আমাক দিয়া আছে এ আৰু বি এ 10 দিনত কৰিব পাৰে অৰ্থাৎ এ প্লাছ বি ইকুৱেল টু 10 ডেজ দিয়া আছে এইটো যদি আমি এ আৰু বি এ এদিনত কৰা কামৰ পৰিমাণ হিচাপে আমি যদি কনভাৰ্ট কৰি লওঁ তেতিয়াহ'লে কিমান হ'ব 1/10 ঠিক আছে ঠিক তেনেদৰে বি আৰু চি দিয়া আছিলে 15 ডেজ বি প্লাছ চি ইকুৱেল টু দিয়া আছিলে 15 ডেজ তো এইটো যদি আমি কনভাৰ্ট কৰোঁ তেনেকৈ কিমান হ'ব 1/15 ঠিক তেনেদৰে চি আৰু এ দিয়া আছে 20 ডেজ চি প্লাছ এ দিয়া আছে 20 ডেজ সেইটোকে যদি আমি এদিনৰ কামৰ পৰিমাণ হিচাপে কনভাৰ্ট কৰোঁ 1/20 ঠিক আছে আমি এইখিনি পাই গ'লোঁ তো আমাক কেতিয়া সোধা হৈছে সি এ অকলে কিমান দিনত কৰিব পাৰিব তো এইটো যদি আমি চলিউশ্যন কৰোঁ কেনেকৈ হ'ব প্ৰথমে আমি এই তিনিটা লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইডটো আমি এড কৰিব লাগিব ঠিক আছে তো এ প্লাছ বি প্লাছ বি প্লাছ চি প্লাছ চি প্লাছ এ ইকুৱেল টু 1/10 প্লাছ 1/15 প্লাস 1/20 ঠিক আছে একো নাই আমি এইকেইটা লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড গোটেইকেইটা আমি এড কৰি লৈছোঁ যোগ কৰি লৈছোঁ ঠিক আছে তো এইটো যদি আমি প্লাছ কৰোঁ কিমান পাম এ দুটা আছে 2A প্লাছ বি বি দুটা আছে 2B প্লাছ চি চি দুটা আছে 2C আৰু এইফালে যদি আমি 10, 15 আৰু 20 এল চি এম লওঁ কিমান হ'ব আমি এইফালে দেখুৱাই দিছোঁ 10, 15, 20 দুই পাঁচে 10, 15টো নহ'লে 15 হিচাপে ৰাখি দিলোঁ 2 10 20 পাঁচ একে পাঁচ পাঁচ তিনি গুণ 15 পাঁচ 2 10 ঠিক আছে 2 5 10 2 3 6 6 × 10 = 60 তো 60 হ'ল আমাৰ এল চি এম 60 পাই গ'লোঁ এল চি এম তো এইটো যদি আমি ডিভাইড কৰোঁ 6 প্লাছ 15 4 = 60 তো ওপৰত থাকিল 4 প্লাছ 20 3 = 60 তো ওপৰত হ'ল 3 ঠিক আছে এইখিনি বুজি পাইছা মই আৰু ইমান এক্সপ্লেইন কৰি নাথাকোঁ তলত হ'ল 60 ওপৰত কিমান হ'ব 30 ঠিক আছে তো আমি কমন যদি লওঁ তো এইফালে থাকি গ'ল ব্ৰেকেটত থাকি গ'ল এ প্লাছ বি প্লাছ চি ঠিক আছে তো এ প্লাছ বি প্লাছ চি যদি কৰোঁ 2 যদি ইফালে আনো কিমান হ'ব 60 × 2 আৰু ওপৰত 13 অৰ্থাৎ 13/120 তো এইখিনি হৈছে এ বি আৰু চিয়ে একেলগে যদি কৰে সেই কামটো তো এইখিনি 13/120 ডেজত কমপ্লিট কৰিব লাগিব কিন্তু আমাক সোধা হৈছে চিয়ে অকলে কিমান দিনত কৰিব পাৰিব আমিতো এ আৰু বি আৰু চি তিনিওজনে একেলগে কৰা কামৰ পৰিমাণহে পালোঁ কাম কেতিয়া কৰিব পাৰিব সেইটোৱে পালোঁ কিন্তু আমাক সোধা হৈছে চি চি অকলে কিমান দিনত কৰিব পাৰিব তো একো নাই এইখিনি চলিউশ্যন হোৱাৰ পিছত আমি কি কৰিম ইয়াতে চোৱা এ প্লাছ বি আছে ঠিক আছে তো এ আৰু বিৰ এদিনত মানে একেলগে কৰা কামৰ পৰিমাণ আমাক কিমান দিয়া আছিলে এ এণ্ড বি কেন ডু ইন 10 ডেজ তো 10 ডেজত আমি এনেকৈ 1/10 কৰি লৈছিলোঁ তো এইটো হ'ব তোমাৰ 1/10 + C বুজি পাইছা একো নাই চিটো ৰাখি পেলাই আমি এ আৰু বিৰ এই যোনটো ফাৰ্ষ্ট ইকুৱেশ্যন বুলি যদি আমি ধৰি লওঁ এই ফাৰ্ষ্ট ইকুৱেশ্যনটো আমি বহাই দিছোঁ এ প্লাছ বি 1/10 ঠিক আছে তো এ প্লাছ বি ইকুৱেলটো আমি 1/10 বহাই দিলোঁ প্লাছ চি থাকি গ'ল তো এইটো যদি আমি চলিউশ্যন কৰোঁ চিটো ইফালে থাকি গ'ল লেফ্ট হেণ্ড চাইড এইফালে তোমাৰ 13/120 আৰু এইটো যদি ইফালে ৰাইট হেণ্ড চাইড আনা এইটো ঠিক আছে এইখিনি বুজি পাইছা নিশ্চয় তো এইখিনি আমি চলিউশ্যন কৰিলে হ'ল
120 আৰু 10 ৰ যদি আমি এলসিএম লওঁ কিমান হ'ব 120 ঠিক আছে যেহেতু 120 10 ৰে ডিভাইড কৰিব পাৰি ঠিক আছে 120 হল তো ওপৰত হল 13 মাইনাস আহি গ'ল তাৰপিছত 10 12 হ'ল ঠিক আছে এটা নিশ্চয় বুজি পাইছা মই ইমান এক্সপ্লেইন কৰি নাথাকোঁ তলত থাকিল 120 ওপৰত থাকিল 13 মাইনাছ 12 1 তো এইটোকে যদি উল্টাই দিওঁ আমি কি হ'ব 120 ডেজ অৰ্থাৎ চিয়ে অকলে 120 দিনত সেই কামটো সম্পূৰ্ণ কৰিব পাৰিব নিশ্চয় বুজি পাইছা চাগে যদি বুজি নোপোৱা তোমালোকে টেক্সট কৰিবা ঠিক আছে